দুইটা ভেলাঘর বনাইছে এনেকৈ আহি ভেলাঘর উৎসব গুড মর্নিং গাইজ গুড মর্নিং ফ্রম ফলালি পাড়া আছো বর্তমান আমি ফলালি পাড়া আছো আর ইটা যাইছো ফেলার ঘর ফেলা ঘর চাব যাইছো তো আর পৃথিবীর আটাইতকৈ ধুনিয়া চলাটো পৃথিবীর ধুনিয়া নহয় মোর মোর আটাইতকৈ ধুনিয়া চলাটো পিন্ধি আমি গৈ আছো বলক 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 গৈ আছো ফেলা ঘর চাবলৈ হাই ফ্রেন্ডস ওয়েলকাম ব্যাক টু দি অঙ্কুর ব্লগ চ্যানেল আপোনালোক সকলোকে স্বাগতম জনাইছো আমি আহি পালো ফলালি পাড়া ফেলা ঘর উৎসব এইখন এটা গেটখন ইটা ভিতরলৈ যাবলৈ আমি চেষ্টা করিম আর ইয়া বিদি আছে মোর লগত সহযোগ করি আছে ই আছে ক্যামেরা ধরে তো ধুনিয়া আছে ইটা ভিতরলৈ যাবলৈ চেষ্টা করিম ফাইনালি মানে এখন নহয় দুখন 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 গেট বনাইছে ইহতে বহুত বেছি ধুনিয়া পরিবেশৰ সৃষ্টি কৰি আছে সকলোৰে মই যাই কিনে ধুনিয়া আছে কথা পাতিম সবৰ লগত আৰু চাওক এটা দুটা তিনিটা কেইটা বহুতটা পাঁচটামান ভেলাঘৰ বনাইছে সব ভেলাঘর আপোনালোকক ধুনিয়া আছে দেখা এটা দুটা নহয় পাঁচটা ছয়টামান ভেলাঘর বনাইছে সঁচাকৈ বহুত বেছি ভাল লাগিছে সেইবাবে আহি যোৱা বেলি কৈও এই বেলি বহুত বেছি ধুনীয়া বনাইছে মানে মই যাওঁ বেলিও আহিছিলোঁ বহুত বেছি ভাল লাগছে আৰু মানে কি ক'ম আপোনালোকক বলক ভিতৰ চিত্ৰ আহি পালো মই ফলালি পাড়া ভেলাঘর উৎসব এতিয়া মই বর্তমান ভেলা ঘরটোত আছো আর ভেলা পুঁজি কি জানি মোর একটা কনফিউজন আছে ভেলা ঘর কিন্তু ভেলা পুঁজি কিন্তু কই এটা ভেলা ঘরত আমার মিথুন আছে তো মিথুনে এটা দুখানমান কই দিব না কি মিথুন ও নমস্কার নমস্কার অঙ্কুর প্রথমতে মই মাস্কখন খুলি লৈছো একেবারে তুমি আইসা আমার মাজনই বর্তমান ভরালি পাড়া ভেলাঘর উৎসবর উৎসবের মাজনই আর তোমাক আমি আন্তরিক ভোগালী বিহুর শুভেচ্ছা জ্ঞাপন করছো আৰু লগতে আমাৰ ইয়া চাওঁ সম্পূৰ্ণ পৰিৱেশটো দেখাই দিয়া সম্পূৰ্ণ পৰিৱেশ মই দেখাই দিবা পাছত আৰু আমাৰ আজি প্ৰথম দিনৰ কাৰ্যসূচী আৰু প্ৰথম দিনৰ কাৰ্যসূচীটো আমি আৰম্ভ কৰিম প্ৰথমতে আমি ফ্লেগ তুলিম সভাপতি ফ্লেগ তুলিব স্মৃতি দৰ্পণ আছে লগতে কাৰ্যসূচী তিনিদিনা আৰু তিনি দিনতে এনেকৈ বাণিজ্য কাৰ্যসূচী আৰু এই কাৰ্যসূচীৰ মাজেৰে আমাৰ মানে চলি যাব আৰু এইখিনিয়ে আকৌ তুমি ভাষা গম পাবা বাকীখিনি দেখাই দিবা ধন্যবাদ আৰু যিসকলে উল্টা পাল্টা লাগিছিল মোৰ দৰে যে ভেলা ঘৰ কোনটো ভেলা পুঁজি কোনটো বৰ্তমান যিটো আছে সেইটো হৈছে ভেলা ঘৰ আৰু বৰ্তমান মানে আপোনালোকক যি দেখুৱাই আহিলোঁ সেই কথা হৈছে ভেলা পুঁজি চাগে দিয়ক মই ভালদৰে নাজানো সুধি পুচি কৈছোঁ অলপ ভুল হ'লেও মাফ কৰি দিব ঘৰ এইটো আৰু এইটো হৈছে এই কথা ভেলা পুঁজি বুলি কয় মানে মই কনফিউজন হৈছিলোঁ ভেলা ঘৰ কোনটো ভেলা পুঁজি কোনটো চাওক কি বহুতটা ভেলা ঘৰ বনাইছে এনেকৈ আৰম্ভ হৈ গ'ল প্ৰথম কাৰ্যসূচী মানে প্ৰথম দিনাৰ পৰা আৰম্ভ হৈ গ'ল তিনিদিন হ'ব যিসকলে ওচৰত ঘৰ আহিব পাৰে ভৰালি পাৰা লোকেশ্যন ভৰালি পাৰা বৰ্তমান বছৰটোৰ প্ৰথমটো ভিডিঅ' গতিকে মই হেপী নিউ ইয়াৰ চেপী নিয়াৰ সকলো দিয়াই নাছিলোঁ ভেলা পুঁজি ভেলা পুঁজিৰ পৰা আপোনালোকক সকলোকে হেপী নিউ ইয়াৰ বছৰটো আপোনালোকৰ ভালে ভালে যাওক লগতে মোৰ মোৰটো আপোনালোকে ক'ব এইটো হেপী নিউ ইয়াৰ চেপী নিয়াৰ যি কৈ থাকিব আৰু ইয়াৰ হৈছে ভেলা পুঁজি বহুতটা ভেলা পুঁজি বনাইছে ভাল লাগিছে সেইকাৰণে ইয়াত আহি কিনে খুব বেছি ভাল লাগে মই যোৱা বছৰো আহিছিলোঁ আপোনালোকে যদি মই পুৰণাসকলে জানে যিসকলে মোক আগৰ পৰা ফ'ল' কৰি আহিছে তেখেতসকলে টিকলা টিকলা ভেলা ঘৰো আছে চব আছে ধুনীয়া আছে ভাল লাগিছে এইবিলাক লৈ বা তুমি অঁ কষ্ট কষ্ট না নাই ইয়াতে কষ্ট হয় না বঢ়িয়া তুমি বঢ়িয়া নমস্কাৰ আমাৰ খায়ত্ৰী সংখ্যক ভৰালি পাৰা ভেলাঘৰ উৎসৱ আমি তিনিদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰিবলৈ লৈছোঁ আজি প্ৰথম দিনৰ কাৰ্যসূচী আমাৰ ইতিমধ্যে পতাকা উত্তোলন হৈ গ'ল অলপ পিছত আছে স্মৃতি তৰ্পণ এনেকৈ আমাৰ মুকলি কৈ আছে গেট উদ্বোধন আছে আৰু আমি নিশা কৰিছোঁ আপোনাৰ যিটো আমাৰ অসমীয়া সংস্কৃতি যিটো আমাৰ মানে চিনেমা প্ৰদৰ্শন এইটো নোহোৱা হৈ গৈছে আমি অসমীয়া চিনেমা প্ৰদৰ্শন কৰি যাতে ৰাইজে অসমীয়া চিনেমাৰ প্ৰতি আকৰ্ষিত হয় সেইটো আমি দেখাবলৈ এটা চেষ্টা কৰিম তাৰপিছত কালি থাকিব আমাৰ খেল খেলা ধূলা থাকিব ধূলি প্ৰজ্বলন থাকিব আৰু পৰহি থাকিব আমাৰ সাংস্কৃতিক অনুষ্ঠান আছে আৰু দুপৰীয়াৰ ভাগত আমি সকলো ৰাইজে প্ৰীতিভোজন গ্ৰহণ কৰিম সেয়েসমূহ আমাৰ এই অঞ্চলৰ ৰাইজৰ আপোনাৰ চেনেলৰ জৰিয়তে উপস্থিতি শ্ৰদ্ধাৰে কামনা কৰিছোঁ মানে অসমীয়া চিনেমা যে থাকিব বুলি ক'লে কোনখন অসমীয়া চিনেমা নে আমি মিছন চাইনা দেখাম বুলি ভাবি মিছন চাইনা অঁ ঠিক আছে বঢ়িয়া লাগিল ভাল লাগিল ইয়াত মই যোৱা বছৰো ইয়াত আহিছিলোঁ বহুত বেছি ভাল লাগে ইয়াত আহি কিনে কাৰণ ইবাৰতো বহুত বেছি ভেলাঘৰ দেখা পোৱা গৈছে ইয়াত আৰু ধুনীয়া আছে এইটো বহুত ধুনীয়া আছে বনাই ইহঁতে বহুত বেছি ভাল লাগে ইয়াত আহি আৰু আপোনালোকেও যদি ওচৰে পাজৰে ঘৰ আহিব পাৰে ভৰালি পাৰা ভেলাঘৰ উৎসৱত আপোনালোকে আহিব পাৰে ইয়াত বহুত বেছি ভাল লাগে আৰু ইয়াত কি ভাবো তুমি কিজানি তুমি ইয়াত মানে ৰাতি ভাল লাগে ৰাতি এটা বঢ়িয়া কৰিব ইয়াত তুমি পূৰা জুইটুই পুৱাব পাৰি মানে তো মোৰ লগত এতিয়া সম্পাদক আছে সম্পাদকৰ পৰা মই দুই এষাৰ কথা শুনিব মানে নমস্কাৰ
মোর নাম শ্রী জুমন কলিতা মই 37 সংখ্যক বৰবলুকি ভৰালি পাৰা ভেলাঘৰ উৎসৱৰ সহসম্পাদক যাতে আমাৰ অনুষ্ঠানটো বাহিৰৰ মানুহ দেখক অসমৰ মানুহ দেখক তাৰ বাবে আমি আপোনাক মাতিছো ধন্যবাদ অংকুর প্ৰথমতে সকলোকে অসমবাসী ৰাইজক মই ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো লগতে তুমি দেখিছা আমাৰ ভেলাঘৰৰ কাৰ্যসূচীসমূহ আমার মেজি কমসে কম আমার সাতটা বনাইছো লগতে আমার প্রোগ্রামও আছে স্টেজ প্রোগ্রাম আছে আমার গধূলি আমার মুখ্যতার উদ্বোধন করব তারপর আমার মুকলি কুইজ আছে রাইজর মাজত তারপর আমার কলে ইতিমধ্যে আছে সকল কই দিছে এইখানে কার্যসূচী তারপর আমার নেক্সট দিন আরম্ভ হব আমার ধূনিপ্রত জ্বলন আছে নেক্সট দিন আর তার ফির দিন আমার যেহেতু ভেলাঘর জ্বলা হয় মেজি জ্বলা হয় সেই সময় আমার মানে রাতে এখন ফাংশন আছে এই ফাংশন চাবলে সকলে আইব হাই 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 নমস্কার হ্যালো বাই বাই তো এনেকৈ ভৰালি পৰা ভেলাঘৰ উৎসৱৰ পৰা মই মানে বিদায় লবলৈ ওলাইছো আৰু মোৰ লগত ইয়াৰ সকলো আছে বাই বাই পুনৰ আহিম ভৰালি পৰা ভেলাঘৰ উৎসৱ সকলোকে বাই বাই ভিডিঅ'টো এইখিনিতে ৰাখিছো যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে